বাইহাটা চাৰিআলিৰ বেজেৰাত এটা ভয়ানক অগ্নিকাণ্ডৰ ঘটনা। এই অগ্নিকাণ্ডৰ সময়ত আৰক্ষী আৰু অগ্নি নিৰাপক বাহিনীৰ গাড়ীত আক্ৰমণৰ অভিযোগত সাতজনক গ্ৰেপ্তাৰ কৰা হৈছে। অগ্নি নিৰাপক বাহিনীৰ গাড়ী পলমকৈ ঘটনাস্থলীত উপস্থিত হোৱাৰ অভিযোগ তুলি আৰক্ষীৰ লগতে বাহনতো আক্ৰমণ কৰিছিল উদণ্ড কেইজনমান লোকে। আৰক্ষীয়ে উদ্ভণ্ডালি কৰা লোকক চিনাক্ত কৰি সাতজনক গ্ৰেপ্তাৰ কৰিছে। ইয়াৰে তিনিজনক উত্তৰ গুৱাহাটী থানাত ৰখাৰ লগতে চাংচাৰী আৰু বাইহাটা থানাত ৰখা হৈছে আন চাৰিজনক। বেজেৰাত সংঘটিত হৈছিল এটা অগ্নিকাণ্ড, যি অগ্নিকাণ্ডত পাঁচখনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান জ্বলি ভস্মীভূত হয়। শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ কৰা হৈছিল আৰু তাৰ পিছত চিলিণ্ডাৰ বিস্ফোৰণ ঘটি অগ্নিকাণ্ডৰ ভয়ানক ৰূপ ধাৰণ কৰিছিল। খবৰ দিয়া হৈছিল অগ্নি নিৰাপক বাহিনীক, কিন্তু ঘটনাস্থলীত অগ্নি নিৰাপক বাহিনীৰ বাহন কিছু পলমকৈ উপস্থিত হৈছিল আৰু তাৰে অভিযোগত অগ্নি নিৰাপক বাহিনীৰ বাহনত আক্ৰমণ কৰিছিল একাংশ উদণ্ড লোকে। আৰক্ষীকো আক্ৰমণ কৰিছিল আৰু ইতিমধ্যে এই উদণ্ড সাতজনকৈ লোকক আৰক্ষীয়ে চিনাক্ত কৰি গ্ৰেপ্তাৰ কৰিছে। ইয়াৰে তিনিজনক উত্তৰ গুৱাহাটী থানাত ৰখাৰ পৰিৱৰ্তে বাকী কেইজনক চাংচাৰী থানা আৰু বাইহাটা থানাত ৰাখি জেৰা চলাইছে।